আগন্তুক কেইবছৰৰ ভিতৰত যদি সব ঠিকে থাকে থাকে তেতিয়াহলে পৃথিৱীৰ ভিতৰত সবতকৈ মানে মুখাবিন্তা ভদ্ৰলোক এই অসমীয়া জাতিটো হিচাপে পৰিগণিত হ'ব। কাৰণ কিয়? কাৰণ বহুতকেইটা আছে আৰু যিটো মই এই যিকেইটা কাৰণ মই এইটো ভিডিঅ'ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আয়ুৰ্বেদিক বিজ্ঞানৰ এজন চিকিৎসক, তেওঁ এৰেজ ঢোল, আৰু এৰেজ ঢোল তেওঁ বিভিন্ন তেওঁৰ ওপৰত গছৰ ৰুজু হ'ল যে তেওঁ নাৰীক অপমান কৰিছে আৰু বিভিন্ন ধৰণৰ মানে এনেকুৱা হোৱাৰ বাবে তেওঁক এৰেজ কৰা হ'ল। কিন্তু অকল কথাটো সেইটোতে সমাপ্ত হোৱা নাই, কথাটো বহুত আৰু আগলৈ আছে আৰু ইয়াৰ লগত বহুতকেইটা কথা এইটো ভিডিঅ'ত মই আপোনালোকক ৰিলেটেড কৰি ক'ম। কথাটো অলপমান বুজিবলৈ ট্ৰাই কৰিব আৰু অলপমান ব্ৰেইনটোক জোৰ লগাই কথাটো বুজিবলৈ চেষ্টা কৰিব। স্নেপ নাম্বাৰ ওৱান, আমাৰ ৰাস্তা ঘাটে যেতিয়া যোৱা যায়, কিবা কামত যাওঁ, ৰাস্তাৰ কাষত যি চাং বান্ধি বহি থাকে কিছুমান ল'ৰা আড্ডা পিটি, কিহৰ কাৰণে বহি থাকে, না ঘৰত কাম বন নাই, না নিজে কিবা কাম বন কৰিবলৈ মন নাযায় নাজানো, কিন্তু এনেকুৱাকৈ যে বহি থাকে কিবা টাইম পাছ কৰি মোবাইল টিপি কিবা কিবি, এই ৰাস্তাৰে তেতিয়া যেতিয়া ছোৱালী যায় তেতিয়া সেইটো আপি মাল। কিন্তু নিজৰ ভনীয়েকজনীক কোনোবাই যদি ৰাস্তাত যদি মাল বুলি কয় তেতিয়াহ'লে গাত জগৰ লাগি যায়। কিন্তু ৰাস্তাতে কোনোবা অচিনাকি ছোৱালীজনী যদি যাই আছে তাইক তেতিয়া মাল বুলি কয়। আৰু তেতিয়া আৰু যদি কোনোবাই যায় তাক যদি টাচ কৰে তেতিয়া কিন্তু সেইকেইজন ল'ৰাই যায় কিন্তু মৰেল পুলিচ গিৰি চলাব। সৰুৰ পৰা মই এটা বস্তুৰ প্ৰতি খুবেই ইণ্টাৰেষ্টেড, সেইটো হৈছে যিটো কবিৰাজী চিকিৎসা বিজ্ঞান। সৰুতে এখন দেউতাই আনি দিয়া এখন কিতাপ মনত পৰে, যিখন কিবা বজাৰৰ পৰা আনিছিল, এখন বঙালী ভাষাত আছিল আৰু সেইখন মই পঢ়ি পঢ়িয়ে তাৰ মিনিং সেইখন মই বুজিবলৈ ট্ৰাই কৰিছিলোঁ যে একচুৱেলি কি হয়, আৰু মই ট্ৰাই কৰি চাইছিলোঁ আৰু তাৰ যিবিলাক মানে গুণ, যি গুণ মানে মেডিচিনবিলাকৰ বহুতে বেছি ইফেক্টিভ আৰু বহুত বেছিয়ে কাম কৰে, তাৰ কাৰণে মই বহুত বেছি ইণ্টাৰেষ্টেড হৈছিলোঁ। আৰু মই সৰু সুৰা যিবিলাক মানে ঔষধ পাতি বা কিবা হ'লে মই সেইখনত চাই মই তাৰ চলিউশ্যন মই ওলাবলৈ ট্ৰাই কৰিছিলোঁ। বহুতে কবিৰাজি বা যিবিলাক আমি ওচৰতে যিবিলাক প্ৰাকৃতিকগতভাৱে পোৱা আমি বস্তুৰ পৰা আমি মেডিচিন প্ৰস্তুত কৰিব পাৰোঁ সেইটোৰ প্ৰতি ইণ্টাৰেষ্টেড নহয়, কাৰণ আমাক ইজিলি লাগে বস্তুটো। আমি গছ বন এই দি তৈয়াৰ কৰি এটা মেডিচিন খোৱাতকৈ আমি ফাৰ্মাচীত দৌৰ মাৰি গৈ 10 টকাতে পোৱা টেবলেটটো খাই আমি বেছি আৰাম পাওঁ আৰু সেইটোত আমাৰ ষ্টেণ্ডাৰ্ড আহে। সেইকাৰণে আমি এৰাইছিলোঁ এইটো। কিন্তু বাৰু যি কি নহওক, মই এইটোৰ প্ৰতি বহুতে বেছি হেৰি আছিলোঁ আৰু এছামিজ বুক হয়তো সেই সময়ত বেছি নাছিল, আজি মই কেইবছৰমান আগৰ কথা কৈছোঁ, কিন্তু তেতিয়া মই এখন আৰু মানে বুক পাইছিলোঁ গুণাভিৰাম খনিকৰ ছাৰৰ, বহুতে বেছি ভাল বুক আছিল কবিৰাজী চিকিৎসা বিজ্ঞানৰ। আৰু তাৰপিছতে মই পংকজ পাঠক ছাৰৰ মই বুকখন পাইছিলোঁ আৰু তেওঁৰ যিবিলাক গুণ, তেওঁৰ যিবিলাক মেডিচিনৰ গুণ মই খুবেই বেছি মই প্ৰমাণ পাইছিলোঁ আৰু তেতিয়াই মই ভাবোঁ তেওঁৰ বহুতখিনি তেওঁ জনপ্ৰিয়তা অৰ্জন কৰিছিল। আৰু তেওঁৰ মেডিচিনবিলাক ইমানেই বেছি মানে ইফেক্টিভ যে আচৰিত মানে ধৰণৰ, যিবিলাক মানে এলোপেথিক টেবলেট বা চিৰাপে কাম কৰিব নোৱাৰে সেইখিনি মেডিচিন তেওঁৰ মেডিচিনত আছিল, সেইখিনি গুণ তেওঁৰ সেই মেডিচিনবিলাকত আছিল। কিন্তু মই বুজি নাপালোঁ যে তেওঁৰ কি ধৰণৰ মানে এইটো এটা প্ৰয়োজনীয়তা আহিল এনেকুৱা এটা মানে ল' লেভেলৰ মাৰ্কেটিং কৰিবলৈ, যে তেওঁ প্ৰথমতে মাইকীক টাৰ্গেট কৰিব, তাৰপিছত কিবা বান্দৰ কেকুৱাৰ কথা ক'ব, তাৰপিছত তেওঁ পুৰুষৰ কিবা মানে শক্তিৰ ওপৰত কমেণ্ট কৰিব, মানে এইবিলাক বৰ্তমান মানে তেওঁ যিটো বিচাৰিছিল সেইটোৱে হৈ আছে। আজিকালি যদি আপোনালোকে নিউজ পৰ্টেলবিলাক চাই, গতিকে পংকজ পাঠক ছাৰে যি বিচাৰিছিল তাল সেয়ে পালে, যি বিচাৰিছিল যেনেকৈ পপুলাৰিটি বিচাৰিছিল, যেনেকৈ TRP বিচাৰিছিল তেনেকৈয়ে হ'ল কথাখিনি। তেওঁ লাষ্টত মানে ট্ৰল হৈ ভাইৰেল হৈ এৰেজ হোৱাটো বিচাৰিছিল, নিজক নিজে এৰেজ হ'ল, তাৰপিছত পপুলাৰিটি তেওঁ ভাবিছে যে পপুলাৰিটি আৰু বাঢ়িব, কাৰণ তেওঁ কৈছে এটা ভিডিঅ'ত মই ৰিচেণ্টলি পাইছোঁ যে তেওঁ পৰেশ বৰুৱাক কিবা ৰিকমেণ্ডেশ্যন কৰিছিল, কিবা মেডিচিন দিছিল কাহৰ কাৰণে, আৰু তাৰপিছত তেওঁৰ 8,000 সেই মেডিচিন বিক্ৰী হৈছিল কাহৰ মেডিচিন। আজিকালি এটা আৰু নতুন ট্ৰেণ্ড গঢ় লৈ উঠিছে, সেইটো হৈছে সস্তীয়া জনপ্ৰিয়তা। আমাক পপুলাৰিটি লাগে, আমাক য'তে নহওক সস্তীয়া পপুলাৰিটি, ইনষ্টাগ্ৰামতে হওক, ফেচবুকতে হওক বা অন্য ছ'চিয়েল মিডিয়া,
আমি সস্তীয়া পপুলারিটি পাবার কারণে সস্তীয়া জনপ্রিয়তা পাবার কারণে আমি যিকোনো যিকোনো লেভেল আমি যাব কুণ্ঠাবোধ নকৰা হৈছে। আমার মাজরে কিছুমানে মানে জনপ্রিয়তার দৌড়ত পিছপৰি রোৱা নাই। আমার নিউজ পোর্টেল আর নিউজ চ্যানেল বিলাকো কেবল সস্তীয়া জনপ্রিয়তা লাগে, সস্তীয়া জনপ্রিয়তা লাগে। ফেসবুকটো ওপেন করলে এই সস্তীয়া জনপ্রিয়তার চরিত্র আমি দেখা পাও। মানুহে কমেন্ট বিলাকত হেপা বলে গালি দিয়ে, কিন্তু তারপিছতো তেওঁলোকৰ গা নলরে আর সেইবিলাক কামে বা সেইবিলাক কারুকার্যে আমি দেখা পাও বা করে থাকি।